হৰিনাম বুলি কয় আপোনালোকৰ ফালে কি বুলি কয় নাজানো, কিন্তু আপোনালোকে চাই কিনে কেনে পালে নিশ্চয় জনাব। আৰু 500 কিলোমিটাৰ যে মই বাইক চলাই আহিছিলোঁ মানে গুৱাহাটীৰ পৰা ডিব্ৰুগড়লৈ, এই নাম কীৰ্তন আছে কাৰণে মই 500 কিলোমিটাৰ বাইক চলাই কিনে ইয়াত আহিছিলোঁ। আৰু যদি ভিডিঅ'টো চাই ভাল পালে তেনেহ'লে লাইক কৰি দিব আৰু এইটো ভিডিঅ'টো শ্বেয়াৰ কৰি দিয়ক, যাতে যিবিলাকে নাজানে নাম কীৰ্তন কিটো সেইবিলাকে গম পাব। নাম কীৰ্তন বৰসভা একেই আৰু, কিন্তু বৰসভাটো ইয়াতকৈ অলপ ডাঙৰকৈ পতা যায় আৰু নাম কীৰ্তনটো অকণমান সৰু, মানে এটা লাইট এটা প্ল' বুলি ক'লেও বেয়া নহয়। এতিয়া টাইম এটা হৈছে আৰু এইটো ৰাতিপুৱালৈকে হ'ব, তো মই ইমানতে এইটো ভিডিঅ'